নমস্কাৰ, মই ডক্টৰ ইমী গগৈ, এগৰাকী চকু বিশেষজ্ঞ। এণ্ড আজি মই এটা বহুত বেছি কমন টপিক কনজাংটিভাইটিছৰ ওপৰত ক'বলৈ বিচাৰিছোঁ। চ' ফাৰ্ষ্টত কনজাংটিভাইটিছ বুজিব হ'লে আমি গম পাব লাগিব যে কনজাংটাইভা কোনটো পাৰ্টত পোৱা হয়। চ' নৰ্মেলি যেতিয়া আমি চকুটো ডিছক্ৰাইব কৰোঁ, যোনটো ক'লা পাৰ্ট থাকে সেইটো হ'ল আমাৰ কৰ্ণিয়া। ক'লা মানে চাৰাউণ্ডিং যোনটো এৰিয়া, যোনখিনি হোৱাইটিছ ষ্ট্ৰাকচাৰ থাকে, সেইটো আমি কওঁ কনজাংটাইভা। ত' এই কনজাংটাইভাত যেতিয়া ইনফ্লেমেশ্যন হয়, এই ইনফ্লেমেশ্যনটোকে আমি কওঁ কনজাংটিভাইটিছ। কনজাংটিভাইটিছ ব্ৰডলি যদি আমি ক'বলৈ যাওঁ, ডিভাইডেড হয় আপোনাৰ দুটা পাৰ্টত আমি ডিভাইড কৰিব পাৰোঁ। এটা হ'ল ইনফেক্টিভ পাৰ্ট আৰু এটা হ'ল নন ইনফেক্টিভ পাৰ্ট। ইনফেক্টিভ পাৰ্ট সাধাৰণতে বেক্টেৰিয়েল কজ, বেক্টেৰিয়েল কনজাংটিভাইটিছ হ'ব পাৰে, আপোনাৰ ভাইৰেল কনজাংটিভাইটিছ হ'ব পাৰে। নন ইনফেক্টিভত আপোনাৰ কিছুমান টক্সিক কনজাংটিভাইটিছ হ'ব পাৰে, দেন আপোনাৰ এলাৰ্জিক কনজাংটিভাইটিছ হ'ব পাৰে। ত' এই কিছুমান কমন টাইপছৰ কনজাংটিভাইটিছৰ ক্লিনিকেল ফিচাৰ যদি আমি ক'বলৈ যাওঁ, ক্লিনিকেল ফিচাৰটো আমি বেচিকেলি চিম্পটমছ আৰু ছাইন্সত আমি ব্ৰডলি ক্লাছিফাই কৰোঁ। চিম্পটমছ মানে আপোনাৰ যোনবিলাক কমপ্লেইন পেচেণ্টে আমাৰ ওচৰত লৈ আহিব। ত' পেচেণ্টবোৰে সাধাৰণতে আমাৰ ওচৰত লৈ আহে কমপ্লেইন অফ ৰেডনেছ, কমপ্লেইন থাকি কমপ্লেইন কৰে পেইন, মোৰ চকু বহুত বিষাইছে বুলি ক'ব পাৰে বা অলপ বিষাইছে ক'ব পাৰে, চকুৰ পৰা পানী পৰিব পাৰে, চকু আপোনাৰ খজুৱাব পাৰে, বা কিবা যেন চকুত লাগি আছে যোনটো আমি ফৰেন বডি চেন্সেশ্যন বুলি কওঁ, বা আপোনাৰ ফটোফোবিয়া যোনটো হ'ল আপোনাৰ লাইট যদি আপোনাৰ চকুত পৰে তেতিয়া চকু আপুনি খুলিবলৈ অকণমান দিগদাৰী পায়। কেতিয়াবা কিছুমান পেচেণ্টে ব্লাৰিং অফ ভিজন, মই দেখাত অকণমান দিগদাৰী পাইছোঁ, তেনেকুৱা ক'ব পাৰে। এণ্ড কিছুমান ছিভিয়াৰ কেচেছত আমি দেখোঁ যে চকুৰ লিড, যোনটো আমি আইলিডছ বুলি কওঁ, আইলিডত চুৱেলিং হ'ব পাৰে। ত' এইকেইটা হ'ল চিম্পটমছ যোনবিলাক পেচেণ্টে আমাৰ ওচৰত লৈ আহে। এণ্ড দেন আমি ছাইন্স যোনবিলাক আমি এক্সামিন কৰি দেখোঁ। ত' ছাইন্স সাধাৰণতে আমি যেতিয়া পেচেণ্টক এক্সামিন কৰোঁ, তেতিয়া কমন ছাইন্সকেইটা হ'ল কনজাংটিভাইটিছৰ বহুত বেছি কনজেশ্যন। কনজেশ্যন মানে চকুৰ ৰঙা পৰি যায়, কনজেশ্যন হ'ব পাৰে, আৰু লগতে আপোনাৰ কিছুমান ৰিয়েকশ্যন হ'ব পাৰে, যেনেকৈ পেপিলৰি ৰিয়েকশ্যন বা ফলিকুলাৰ ৰিয়েকশ্যন হ'ব পাৰে। ত' তেনেকৈ আমি চিম্পটমছ এণ্ড ছাইন্সক আমি ডিভাইড কৰি এক্সামিন কৰি কনজাংটিভাইটিছৰ চিম্পটমছ বুলি ক'বলৈ পাৰোঁ। কনজাংটিভাইটিছৰ আপোনাৰ কজ ক'ব গ'লে ইনফেক্টিভত মই ক'লোৰে বেক্টেৰিয়েল কনজাংটিভাইটিছ হয় আৰু ভাইৰেল কনজাংটিভাইটিছ হ'ব পাৰে। বেক্টেৰিয়েল কনজাংটিভাইটিছত কিছুমান কমন অৰ্গেনিজমছ থাকে, যেনেকৈ ষ্ট্ৰেপ্টোকোকাছ নিউমনি বা ষ্টেফাইলোকোকাছ অৰিয়াছ বা নিচেৰিয়া গনৰী, এইবিলাক কিছুমান কমন বেক্টেৰিয়া যোনে কনজাংটিভাইটিছ কজ কৰিব পাৰে। আৰু ভাইৰেল কজেছত মষ্ট কমনলি দেট ইজ দ্য ভাইৰাছেছ হ'ল এডিনো ভাইৰাছ। এডিনো ভাইৰাছ বিলাকেই কনজাংটিভাইটিছ কজ কৰিলে ইন কেছ অফ কমনলি হয় এডাল্টছত, যোনটো ভাইৰেল কনজাংটিভাইটিছ। এণ্ড বেক্টেৰিয়েল কনজাংটিভাইটিছ আপোনাৰ চিলড্ৰেনত মোৰ কমনলি দেখা হয়। ত' ভাইৰাছেছ আৰু হ'ব পাৰে আপোনাৰ, যেনেকৈ কমনকেইটা হ'ল আপোনাৰ এডিনো ভাইৰাছ হৈছে, হাৰ্পিছ চিম্প্লেক্স ভাইৰাছ হৈছে, হাৰ্পিছ জষ্টাৰ ভাইৰাছ হৈছে, দেন মলাস্কাম কণ্টেজিয়াছাম ভাইৰাছ হৈছে। ত' এইবিলাক কিছুমান কমন ভাইৰাছেছ যাৰ কাৰণে আমাৰ কনজাংটিভাইটিছ হ'ব পাৰে। আৰু এলাৰ্জিক টু নৰ্মেল যোনটো আমাৰ এলাৰ্জিৰ কাৰণে কিছুমান পলিন গ্ৰেইনছৰ কাৰণে হ'ব পাৰে, ডাষ্টৰ কাৰণে হ'ব পাৰে, এইবিলাকে আপোনাক কজ কৰে এলাৰ্জিক কনজাংটিভাইটিছ। কিছুমান টক্সিনছৰ কাৰণে আপোনাৰ কনজাংটিভাইটিছ হ'ব পাৰে, কিছুমান আপোনাৰ যেনেকৈ ফৰেন বডি কেতিয়াবা লাগিলে, ত' সেইবিলাকৰ কাৰণেও আপোনাৰ কনজাংটিভাইটিছ হ'বলৈ পাৰে। চ' দিজ আৰ বেচিকেলি দ্য কমন কজেছ অফ কনজাংটিভাইটিছ। কনজাংটিভাইটিছ একচুয়ালি এইটো এভৰি ইয়াৰে হয়, এণ্ড এভৰি ইয়াৰ স্পেচিয়েলি এইটো আমি দেখোঁ মনচুন আৰু ছামাৰ ছিজনত, যিহেতু এতিয়া যোনটো হৈ আছে মনচুন আৰু ছামাৰ, এইটো টাইমত অকণমান বেছি কনজাংটিভাইটিছ দেখা হয়। ইনফেক্ট উইণ্টাৰ্ছতো হয়, বাট মষ্ট কমনলি আপোনাৰ মনচুন আৰু ছামাৰত দেখা হয়। এণ্ড ডায়গনচিছ বুলি ক'বলৈ, ইনভেষ্টিগেশ্যন ডায়গনচিছ ক'ব হ'লে আমি বেচিকেলি তাৰ ক্লিনিকেল ফিচাৰ্ছৰ ওপৰত, যেনেকৈ চিম্পটমছ আৰু ছাইন্স, মই চিম্পটমছ এণ্ড ছাইন্সৰ ওপৰত বেছ কৰি আপুনি কনজাংটিভাইটিছ ডায়গনোজ কৰিব পাৰে।
কিন্তু তেনেকুৱা একো স্পেচিফিক ইনভেষ্টিগেশ্যন দৰকাৰ নাই। কেতিয়া আমাৰ কৰিবলগীয়া হয় ইনভেষ্টিগেশ্যন, যেতিয়া পেচেণ্টটোক আমি ট্ৰিটমেণ্ট দিয়াৰ পিছত তেওঁ চিম্পটমেটিকেলি একো ইম্প্ৰুভ হোৱা নাই বা ট্ৰিটমেণ্টৰ প্ৰতি একো ৰেচপণ্ড কৰা নাই, তেতিয়া আমি কিছুমান টেষ্ট আছে, যেনেকে আপোনাৰ ভাইৰেল কালচাৰ কৰিব পাৰোঁ, যেনেকে আপোনাৰ পলিমাৰেজ চেইন ৰিয়েকশ্যন কৰিব পাৰোঁ বা এণ্টিবডি টাইটাৰ কৰিব পাৰোঁ। তো এইকেইটা ইন দোজ কেচেছ যোনবিলাক পেচেণ্টে ট্ৰিটমেণ্টত ৰেচপণ্ড নকৰে, তেতিয়াহে আমি এই ইনভেষ্টিগেশ্যনবিলাক আমি কৰিব পাৰোঁ। নহ'লে আমাৰ ৰুটিন ডে টু ডে যদি পেচেণ্ট আহে, আমি তেনেকুৱা ইমান বেছি ইনভেষ্টিগেশ্যন কৰিব নালাগে। অনলি ডিপেণ্ডিং অন দ্য ক্লিনিকেল চিম্পটমছ এণ্ড চাইন্স আৰু তেওঁৰ হিষ্ট্ৰিটো সুধিয়ে আমি ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিব পাৰোঁ। চ' তেনেকৈ আমি কনজাংটিভাইটিছটো ডায়েগনোজ কৰিবলৈ পাৰোঁ। কনজাংটিভাইটিছৰ ট্ৰিটমেণ্ট যদি আপোনাৰ ব্ৰডলি ডিভাইড কৰিছোঁ বেক্টেৰিয়েল আৰু ভাইৰেল, বেক্টেৰিয়েল যদি কনজাংটিভাইটিছ হয় এজ এ হোল, কনজাংটিভাইটিছ আমি ট্ৰিটমেণ্ট কৰিব হ'লে নৰ্মেলি আমি যদি অৰ্গেনিজম কি হয় সেইটো স্পেচিফিকলি জনাটো উচিত। যদি বেক্টেৰিয়েল হয় তাতে আমি নৰ্মেল ফাৰ্ষ্ট পেচেণ্টক এডভাইচ কৰোঁ কি জেনেৰেল হেণ্ড হাইজিন, জেনেৰেল আপোনাৰ হাত ভালকৈ ধুব লাগে, বা এনেকুৱা বেছি এনেকুৱা যদি হয় কি ডাউট হয় কি ইনফেক্টেড কিছুমান বস্তুত আমি চুইছোঁ বা হাত লগাইছোঁ, তেতিয়া ফ্ৰিকুৱেণ্ট আমি হেণ্ড ৱাশ্বিং কৰিব লাগে। আৰু আমি জেনেৰেল মেজাৰ্ছ পেচেণ্টক এডভাইচ কৰোঁ যে যদি কাৰোবাৰ ঘৰত যদি কনজাংটিভাইটিছ হৈছে, তেতিয়াহ'লে তেওঁ ব্যৱহাৰ কৰা টাৱেলছ বা তেওঁ ব্যৱহাৰ কৰা কিছুমান বস্তু ইনষ্ট্ৰুমেণ্টছ বা যিয়ে হওক সেইবিলাক আমি চুব নালাগে, ছেপাৰেট হ'ব লাগে। সেই পেচেণ্টৰ আৰু তেওঁৰ মানে ঘৰৰ আটাই মানুহবিলাকে ছেপাৰেট হ'ব লাগে। আৰু আমি এডভাইচ কৰোঁ পেচেণ্টক কমন যোনবিলাক এডভাইচ কৰোঁ, যেনেকৈ আমি চকু আই ৰাবিং আমি এভইড কৰিবলৈ কওঁ, বা কণ্টেক্ট লেন্স আমি যোনবিলাক পেচেণ্ট বা জনৰেল যোনবিলাক মানুহক আমি এডভাইচ কৰোঁ, কওঁ যে কণ্টেক্ট লেন্স ব্যৱহাৰ নকৰিবলৈ, আই ৰাবিং এভইড কৰিবলৈ, আৰু হাতখন বাৰে বাৰে যিমান ধুবলৈ পাৰে তেনেকৈ আমি ডিজিজটো স্প্ৰেড হ'বলৈ প্ৰিভেণ্ট কৰা যায়। এণ্ড যদি আমাৰ কনজাৰ্ভেটিভ ট্ৰিটমেণ্টটো মই যদি ক'বলৈ আহোঁ, কনজাৰ্ভেটিভ ট্ৰিটমেণ্টটো আমি পেচেণ্টক কওঁ যে আপোনালোকে আপোনালোকক কোল্ড কম্প্ৰেছেছ মানে ঠাণ্ডা কাপোৰে চকুৰ অলপ কম্প্ৰেছ কৰিব লাগে। নেক্সট আমি দিব পাৰোঁ আপোনালোকৰ কিছুমান টপিকেল লুব্ৰিকেটিং এজেণ্ট, যেনেকে আপোনাৰ নৰ্মেল যোনটো লুব্ৰিকেণ্টছ থাকে সেইটো আমাৰ ইৰিটেশ্যন বা ড্ৰাইনেছ বা ফৰেন বডি চেন্সেশ্যনটো অকণমান ৰিলিফ কৰিব। যদি পেচেণ্টৰ প্ৰযুতি হৈছে তেতিয়া আমি টপিকেল এণ্টি এলাৰ্জিক ড্ৰাগ দিব পাৰোঁ, এণ্ড যদি বেক্টেৰিয়েল হয় তেতিয়াহ'লে আমি এণ্টি বেক্টেৰিয়েল আই ড্ৰপছ টপিকেল দিব পাৰোঁ। এণ্ড ইন ভাইৰেল কনজাংটিভাইটিছ যদি হয়, ভাইৰেল কনজাংটিভাইটিছত চিমিলাৰ কাইণ্ড অফ আমি এডভাইচ জেনেৰেল হাইজিন এডভাইচ কৰোঁ, আৰু জেনেৰেল আমি যোনখিনি বেক্টেৰিয়েলৰ কাৰণে কৰোঁ যেনেকৈ কোল্ড কম্প্ৰেছ বা এণ্টি এলাৰ্জিক ড্ৰাগছ বা আপোনাৰ লুব্ৰিকেণ্ট এইবিলাক আমি একেই ষ্টাৰ্ট কৰোঁ। ইন এডিশ্যন আমি পেচেণ্টক কওঁ যে টু মনিটৰ দ্য চিম্পটমছ, যদি চিম্পটমছটো দৰৱখিনি দিয়াৰ পিছতো ইন ভাইৰেল কনজাংটিভাইটিছ ইম্প্ৰুভ হোৱা নাই, তেতিয়া আমি পেচেণ্টক ইন এডিশ্যন অকণমান লো ড'জ ষ্টেৰইড টপিকেল ষ্টেৰইড দিব পাৰোঁ ইন কেছ অফ ভাইৰেল। এণ্ড দেন আমি পেচেণ্টটোক কেনেকৈ ফ'ল' আপ কৰোঁ, যদি পেচেণ্টে ৰিলিভ হৈ গৈছে তেতিয়াহ'লে আমি গ্ৰেজুৱেলি ভাইৰেল কনজাংটিভাইটিছত ষ্টেৰইডটো লাহে লাহে টেপাৰ কৰি দিওঁ এণ্ড তেনেকৈ পেচেণ্টটো ৰিলিভ হৈ যায়। তো এইধৰণে আমি নৰ্মেল কনজাংটিভাইটিছ পেচেণ্টক জেনেৰেল হেণ্ড হাইজিন আৰু কনজাৰ্ভেটিভলি আমি পেচেণ্টক ট্ৰিট কৰিব পাৰোঁ। আমাৰ মেইন মটিভটো হ'ল যে কনজাংটিভাইটিছ হ'ল কি পেচেণ্টৰ পাৰ্চন টু পাৰ্চন স্প্ৰেড হ'বলৈ আমি নিদিওঁ, প্লাছ ফাৰ্ডাৰ যাতে ছিভিয়াৰ আই কমপ্লিকেশ্যনছ নহয় সেইটো কাৰণে আমি এটা ক্ল'জ মনিটৰ আৰু ফ'ল' আপ কৰাটো উচিত। চ' তেনেধৰণে আমি কণ্ট্ৰলো কৰিব পাৰিম স্প্ৰেড হোৱাটো এণ্ড ট্ৰিটমেণ্টটো আমি একৰ্ডিংলি দিব পাৰোঁ। কনজাংটিভাইটিছ আপোনাৰ জাষ্ট নৰ্মেল এটা ৰেডনেছ লৈ আহিব পাৰে, সেই নৰ্মেল পেচেণ্টবিলাক তেনেকুৱা পেচেণ্টবিলাক যদি আহে তেতিয়া এইটো ট্ৰিটমেণ্ট আপোনাৰ অলমষ্ট উইদিন টু টু থ্ৰী উইকছত টু উইকছত পেচেণ্ট ভাল হৈ যায়। কিন্তু কিছুমান ছিভিয়াৰ ফৰ্মত থাকে ভাইৰেল কনজাংটিভাইটিছ, এনেকে তাৰ কিছুমান ছিভিয়াৰ ফৰ্ম হৈ যাব পাৰে, এণ্ড সেই ছিভিয়াৰ ফৰ্ম যদি ট্ৰিটমেণ্টটো ডিলে হয় তেতিয়া পেচেণ্টৰ কেতিয়াবা কৰ্ণিয়াৰ ওপৰত স্কাৰ হৈ যাব পাৰে, কৰ্ণিয়াল স্কাৰিং বুলি কওঁ আমি,
বা কর্নিয়াল স্কার হয়ে যাব পারে, নহলে আপনার কর্নিয়াল আলসার, কর্নিয়াত মানে ঘা হয়ে যাব পারে, কর্নিয়াল ঘা হয়ে মেলি আপনার কর্নিয়াল মেল্টিং হয়ে যাব পারে, কেতিয়াবা কর্নিয়াল পারফোরেশন হয়ে যাব পারে, আর কিছু কমপ্লিকেশন হব পারে আপনার, যে এন্ট্রোপিয়ান, সিমব্লেফেরন, এক্ট্রোপিয়ান, এইবিল কিছু কমপ্লিকেশন যদি আর্লি স্টেজত বা ট্রিটমেন্টত যদি দিলে হয় তো গ্রাজুয়ালি এই সিভিয়ার কমপ্লিকেশন কেটা হয়ে যাব পারে, তেতিয়া অকমান ম্যানেজমেন্ট করাতে অকমান ডিফিকাল্ট হয়ে যায়। সো আর্লি ডায়াগনোসিস অ্যান্ড আর্লি ট্রিটমেন্ট উইল অলওয়েজ হেল্প টু প্রিভেন্ট দ্য কমপ্লিকেশন। সো মই এটাই কম যে কনজাংটিভাইটিস এভরি ইয়ারে হয়, এন্ড সেইটো আমি প্রিভেন্ট করব পারো বাই বেসিক্যালি ফলোয়িং ফিউ জেনারেল মেজার্স। ফার্স্টত হল হ্যান্ড হাইজিন, যিকোনো ইনফেক্টিভ বা কন্টামিনেটেড সার্ফেস যদি আমি টাচ করো তেতিয়া সদায় হ্যান্ড হাইজিন বা হ্যান্ড ওয়াশিং টু মাস্ট হয়। নেক্সট আমি পার্সন টু পার্সন, যদি এটা পার্সনে হয়েছে ইটো পার্সনে যাতে নহক, তো আমি সদায় সেপারেট তার ক্লোদিং বা টাওয়েলস এইবিল ডিফারেন্ট এন্ড সেপারেট হব লাগে। দেন তার পেশেন্টক এডভাইস করো কি অ্যাভয়েড আই রাবিং, যদিও কিছু পেশেন্ট বা আমার নর্মেল কেতিয়াবা টেন্ডেন্সি থাকে খজুয়ালে আমি চকুটো খজুয়াই থাকো, উই ডোন্ট থিঙ্ক কি আমি কি চুইছো বা কি চোৱা নাই, এন্ড দেন সাডেনলি কিপ অন রাবিং আর আইজ, তেতিয়া আপনার হব কই যাব পারে আপনার। তো সেইকারণে আমি কওঁ যে অ্যাভয়েড আই রাবিং, এন্ড মোর ওভার কন্টেক্ট লেন্স ইউজেস, কন্টেক্ট লেন্স আমি মর্নিং পিন্ধিলো এন্ড দেন আমি কেয়ার নকরিলো গোটে রাতে দিন পিন্ধি থাকিলো, বা কন্টেক্ট লেন্স আমি অলপ অলপ পিচিং হয়ে আছে, ইরিটেশন হয়ে আছে, তেতিয়া আমি কন্টেক্ট লেন্স পিন্ধি গৈছিলো, তো তেনেকেও আপনার কনজাংটিভাইটিস হব পারে। সো দিজ আর সাম অফ দ্য জেনারেল মেজার্স বাই উইচ উই ক্যান হেল্প টু প্রিভেন্ট, মানে আমি কনজাংটিভাইটিস টু স্প্রেড বা প্রিভেন্ট হবলৈ চেষ্টা এখানে করবো লাগে। So, can I do prevention as well?